জুনৰ 2 তাৰিখে আমাৰ বিয়া আছিল ভণ্টি গৰাকীৰ তো এতিয়া মানে এনেকৈ খবৰ হৈছে যে এই মানে বিয়াখন আমি হেৰি কৰিম মানে কিবা ৰাক্ষসীৰ নিচিনা বোলে খাই সেনেকৈ কৈছে তো সেনেকৈ কোৱাৰ পিছত মানে মই এটা কি কম আপুনি দাদাক হিচাপে ভাবক একগন নিচিনা খাব নালাগে তেতিয়াহ'লে হা ভালকৈ খাব লাগে একগন নিচিনা গেলে আপুনি ৰাক্ষস শব্দটো আকৌ আপুনি ক'লে যে ঘৰৰ মানুহখিনিয়ে কৈছে মই মই মইতো কওঁ না মই কিমান আশা কৰি আছো নাতিনীয়াৰ বিয়া কাম বুলি সেনেকৈ কৈছে মোক কিমান বেয়া লাগছি গম পাই মই মই নাতিনীয়াৰ বিয়া কাম বুলি আহিছোঁ মই কেনেকৈ আহিছোঁ কঁকাল ভাজ লাগি গৈছে মোৰ বাবা মোৰ তথাপিতো বিয়া কাম বুলি হে গাঁৱৰ পৰা আহিছোঁ মই ধীৰে ধীৰে হেৰাই যায় হাবেৰি হেল্ল' হা কি কয় এ তিৰি থ'ব লাগিল ইয়ে ইয়ে অ দিনমা তিৰি থ'ব লাগিল আগতো চলি হবা হোৱা নাছিল নিলে যে দে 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 বেয়া লাগে হা তোৰ তিৰি পালগৈছে আৰু প্ৰেম কৰিব দিয়ে চা মোক অ তিৰি তোৰ লাষ্ট মানে সেই আছিল অঁ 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 ইচ্ছা নেকি কাকাক কৰো কওঁ কোন নামটা বিয়া পাই নামটা বিয়া নামটা বিয়া অ তোৰ বিয়াও খাব আছিল নেকি মন পৰিছে অ তোৰ বিয়া খাইছিল নেকি নামটা বিয়া অঁ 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 দে তিৰিটো কৈছিল দে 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 বৰ হেৰি বুলি দিয়া দে আৰু দে পাৰা যদি হেৰি তিৰিটো অলপ বিচাৰ পুলিচ পুলিচৰ খবৰ দি বেয়া লাগে দে আমাৰো ক'ব লাগিছিল কিনে কিমান চাৰি নম্বৰটো আৰু আগতো দেখোন গৈছিল এই দুই নম্বৰটো গ'লেই আৰু আগতো যোৱা নাই মোৰ কেমেৰা ক'ত দেজি তাৰ লগত দে নীলাষ্ট আপি পাৰ দে অঁ দে মই প্ৰেংটো কৰোঁ দে দেখিছি বৰ তিৰি পলে যায় এই গোটেই গাঁৱতো আজিকালি যি নহওক গাইছ বোলে বৰ বোলে এটা লাষ্ট মানে ইচ্ছা এটা আছিল যে কোনোবা নমতা বিয়াক প্ৰেম কৰিব লাগে তেখেতসকলৰ বিয়াটো আহিছিল নমতা বিয়া খাই কিনে ভিডিঅ' চিডিঅ' বনাই গৈছিল তো পৰমা দাদা আৰু পৰমা গগৈ মানে মই যদিও ক'লে কিন্তু উপায়টো না কৰিব লাগিব কিন্তু প্ৰেম কৰা মানুহক প্ৰেম কল কৰা অলপ মানে মুস্কিল হৈ যায় কৰিব পাৰি এক্টৰক কৰিব পাৰি এক্ট্ৰেছক কৰিব পাৰি কিন্তু প্ৰেম কৰা মানুহক কৰাৰ লগে লগে যে গমেই পাই যাব কাৰণ তেওঁলোকে অলৰেডি প্ৰেম কৰিয়ে থাকে আৰু ময়ো চাইছোঁ বাৰু পৰমা দাদাৰ বাপৰে বাপ কি লেভেলত মানে এই এক্সট্ৰিম লেভেলত নমতা বিয়াৰ প্ৰেংকৰটো মানে অসমত ফাৰ্ষ্ট তেখেতে আনিছে নমতা বিয়াৰ প্ৰেংক আৰু পূৰা ট্ৰেণ্ডিং আৰু প্ৰেংকৰ ট্ৰেণ্ডিং নমতা বিয়া তো ভাবিছোঁ যিহেতুকে বহু ক'লে আপোনালোকেও বিচাৰিছিল যে পৰমা দাদাৰ লগত এটা প্ৰেংক কৰিব লাগে মানে ভাইৰেল পিজি সকলো নিশ্চয় এবাৰ নহয় এবাৰ হ'লেও চাইছে ক'ৰবাত নহয় ক'ৰবাত ফেচবুক হওক ইউটিউব হওক য'তেই নহওক তো তেওঁৰ লগতে অকণমান আজি এটা প্ৰেংক কৰোঁ আৰু ধুনীয়াকৈ এটা টপিক লৈ কৰিব চেষ্টা কৰে আপোনাৰ নিশ্চয় হাই ইউটিউবৰ ষ্টাৰ্টিঙত অলপ চালে বাকী এতিয়া আহক আজি পৰমৰ এটা প্ৰেম কল কৰা আৰু কেনেকৈ কি ৰেছপঞ্চ আহে চাব চেষ্টা কৰোঁ তো এতিয়া আমি পৰমৰ ডাক ফোনটো লগাওঁ আৰু ধৰে নধৰে চাওঁ মানে প্ৰেম কৰা মানুহ প্ৰেম কল আচৰিত কাৰোবাৰ শুয়ে আছে চাগে হেল্ল' হেল্ল' পৰমা নেকি পৰমা গৈ মই গুৱাহাটী নুনমাটিৰ পৰা ক'লোঁ কওকচোন হয় হয় প্ৰথমতে আচলতে মানে কি এটা অসুবিধাত পৰি কিনে আপোনাক ফোনটো লগাব লগা হ'ল মই এইখিনি সময়ত মানে ফোনটো লগালোঁ আচলতে আপোনাৰ নাম্বাৰটো বহুত বিচাৰিলোঁ মই আপোনাৰ ইউটিউব আপোনাৰ চেনেল আছে চাগে ইউটিউব চেনেলত আচলতে পালোঁ আপুনি এই আচুৰ্য বৰপাত্ৰ ডাঙৰীয়া যে বিয়াখন খাব গৈছিল হয় হয় তাত আপুনি কিবা প্ৰেংক ভিডিঅ' নে কি কৰিছিল চাগে তো তাত মানে কি হ'ল আপোনাৰ ভিডিঅ'ৰ মানে যেতিয়া আপুনি কৰিছিল কেমেৰা পিছফালে মানে মোৰ ভণ্টি এগৰাকী আছিল আৰু তাই মানে কিবা খাই আছিল আৰু আৰু তাইৰ মানে বিয়াটো মানে ফিক্স হৈছিল আজি যোৱাবাৰ বহাগতে ফিক্স হোৱা বিয়াখন তো তাই মানে তাতে কেমেৰাৰ পিছফালে মানে খাই থকা মানে এটা ক্লিপ এটা হৈ আছে আৰু আপুনি এইফালে কথা পাতি আছে তাই মানে পিছফালে খাই আছে আৰু বিয়াত মানে খাই আছিল তো সেই ভিডিঅ'টো মানে তেওঁৰ মানে যি মানে দৰাটো আহিছিল আৰু দৰাৰ ঘৰীয়া মানে মানুহে পালে ভিডিঅ'টো হয় এতিয়া মানে কি হ'ল কি বেয়া পালে মই গম নাপাওঁ কিন্তু ভিডিঅ'টো চাই মানে তেখেতসকলে ক'লে যি কেনেকৈ খায় কি কথা কিয় মানে তেখেতৰ বোলে ভাল লগা নাই এতিয়া মানে এই বিয়াৰ সময় জুনৰ 2 তাৰিখে আমাৰ বিয়া আছিল ভণ্টিগৰাকীৰ তো এতিয়া মানে এনেকৈ খবৰ হৈছে যে এই মানে বিয়াখন আমি হেৰি কৰিম মানে কিবা ৰাক্ষসীৰ নিচিনা বোলে খাই সেনেকৈ কৈছে তো সেনেকৈ কোৱাৰ পিছত মানে মই এতিয়া কি কম আপুনি দাদাক হিচাপে ভাবক মোৰ মনটো কেনেকুৱা লাগিব পাৰে এতিয়া ভণ্টি এগৰাকীৰ বিয়াটো ফিক্স হ'ল ঘৰৰ মানুহ আমাৰ আহিল আমিও তেখেতৰ তাত গ'লোঁ এটা ভিডিঅ'ৰ কাৰণে মানে ছোৱালী এগৰাকীৰ জীৱনটো ধ্বংসৰ নিচিনা ক'ব লাগিব তাইৰ মনটো কিমান বেয়া লাগিব আপুনি নিজে ভাবক একবাৰ
এতিয়া কি ব্যৱস্থা কৰিব পাৰি মানে এতিয়া ডৰা আমি মাতিব লাগে মানে তেখেতসকলেও কয় যে এতিয়া এই ভিডিঅ'টো এনেকুৱা পাইছিলোঁ মানে গোটেই মানুহকে জনাইছে আৰু তেখেত জনে আমাৰ বিয়াটো কেঞ্চেল কৰিলে এতিয়া কি এতিয়া কি ভিডিঅ'টোৰ গোটেই ভিডিঅ'টো যদি দিলে এনেকুৱা কিবা পাৰি নেকি যে এতিয়া তাইক মানে সেইখিনি কাটি দিব পাৰি অঁ ভিডিঅ'টো যদি পাৰে আপুনি ডিলিট কৰি দিয়ক নহ'লে মানে বহুত বহুত দিগদাৰত পৰিছোঁ মানে ছোৱালী মানুহ দিয়কচোন অলপ বেয়া লাগে আৰু বিয়াখনত গৈছে সেনেকৈ অকণমান চাব লাগে আপুনি ইডিট চিডিট কৰোঁতে যে কোনোবা ছোৱালীৰ কিবা হেৰি হৈছে নেকি তাৰমানে এই কিবা মাংস খাওঁতে মানে বেছিকৈ মুখখন মেলা গ'ল সেইটো মানে তাকে ধৰি কিনে মানে ৰাক্ষসখিনি খাইছে বোলে কিবা এইগিলাখন মানে ঘৰত আহি কিনে কৈছে বহুত বেয়া লাগিছে মই সেইদিনা গোটেই ৰাতি কান্দিছোঁ তাই ভাত খোৱা নাই আজি দুদিন ধৰি যোনৰ দুই তাৰিখে বিয়া আইতাক আইতাক আপুনি বিশ্বাস কৰক ককাক আইতাক নিজে আজি এক বছৰ মানে আগৰ পৰা কিমান ভাবিছিল যে নাতিয়েকৰ বিয়া খাব আজি এসপ্তাহ আগত ধৰি ঘৰত আমি আমাৰ আহিছে কিমান ফূৰ্তিত সকলোৱে আছে এটা ভিডিঅ' ক্লিপৰ কাৰণে গোটেই বিয়াখন কেঞ্চেল হৈ গ'ল এতিয়া মই কি কৰোঁ কি নকৰোঁ ৰাইজক মই কি ক'ম মানুহক মানুহক এতিয়া কোনেও গম পোৱা নাই যে বিয়া কেঞ্চেল হৈছে তেখেতসকলে যোৱাকালি আহি কিনে এনেকৈ কৈ থৈ গ'ল গোটেই ৰাতি আমাৰ ঘৰৰ মানুহৰ অৱস্থা বেয়া আপুনি ভাবক এটা আপুনি অলপ চাব লাগিছিল মোৰ সেইটো বিয়াত আহিছে এতিয়া খালে আপুনি ধৰি লওক কেমেৰা কৰোঁ অকণমান ছোৱালী তোৱালী চাব লাগে ল'ৰা মানুহৰতো বেলেগ কথা ছোৱালীৰ এতিয়া ধৰি লওক কথা আছেতো কিছুমান মই আপোনাক বেয়া পাওঁ আপুনি ধৰি লওক চকু নপৰিব পাৰে এইখিনি কিন্তু এতিয়া কি কৰে কি নকৰে মানে এতিয়া আমি কি ৰাইজক কি কওঁ আপুনি মোক সেইটো কওক আপুনি ভিডিঅ' ডিলিট কৰে নকৰে মই এইটো গম নাপাওঁ এতিয়া মানুহক মই কি মোক কিবা এটা আইডিয়া দিয়ক এটা কাম কৰক পুলিচ কেছ দি দিয়ক পুলিচ কেছলৈকে মই যাব বিচৰা নাই এইখিনি মানে সময় আমাৰ নিজে আপুনি ভাবি চাওক জুনৰ দুই তাৰিখে বিয়া আপুনি ভিডিঅ' দিয়াত কিমান দিন হ'ল আপুনি আজি আজি হা পাইছে নেকি শুনে যোৱাকালি আমাক খবৰটো দিলেহে যোৱাকালি আমি যেতিয়া ঘৰত আহিল আমাৰ বিয়া ফিক্স আমি কাৰ্ডো দিলোঁ মানুহক ইনভাইটো কৰিলোঁ সকলোকে তাৰপিছত যোৱাকালি এনেকৈ এনেকৈ ক'লে যে আমি ভিডিঅ' পাইছোঁ এনেকুৱা পাইছোঁ তাই বোলে এনেকৈ এনেকৈ খায় দেখাত বোলে এনেকুৱা প্ৰথমতে সকলো ঠিক আছিল কিন্তু ভিডিঅ'টোৰ পিছত বোলে এনেকুৱা এনেকুৱা কিয় বোলে বেছিকৈ মুখখন মেলি কিনে খালে ঘৰত আমাৰ গোটাই শেষ কৰিব এইবিলাক কিবা কিবি ক'লে মানে মানে ব্ৰাহ্মণে বোলে কোনোবাই বিয়াখন পাতিব হাক দিলে কিবা নিমিলে আপোনাৰ মানে গোটেই প্ৰব্লেমটো আপোনাৰ এই ভিডিঅ'টোৰ কাৰণে হ'ল এতিয়া এতিয়া মই কি কৰোঁ আপুনি কওক আমাৰ ককাই ককাইটো আপোনাৰ মানে বহুত মানে হেৰিলা কৰি আছে কিমান নিজে ভাবক হয় আপুনি বাৰ বাৰ পুলি গোটেইখিনি মানে খঙতে গোটেইখিনি হৈ নাযায় খঙতে কিবা এটা ডিচিশ্যন লোৱাটো মই বিচৰা নাই মই সেইটো কাৰণে আপুনি কথাখিনি অকণমান খঙত কৈ আছে মইতো আপোনাক খঙত কৈ মই জাষ্ট আপোনাৰ আইডিয়াটো ল'ব বিচাৰিছোঁ কি কৰিব পৰা যায় আপুনি পুলিচ কেছলৈকে গ'ল যে পুলিচ কেছত আছে মই যাব পাৰোঁ একো নাৰ কথা নহয় পুলিচ কেছ কিন্তু পুলিচ কেছত যাব লাগে আপুনি অন্যায় কৰা নাই মই সেইটো আপোনাক মই বেয়া পোৱা নাই আপুনি অন্যায় কৰা নাই ছোৱালীগৰাকীৰ লগত প্ৰথমতে আপোনাৰ ভণ্টিজনীক ভাত কেনেকৈ ভাত খাব লাগে কেনেকৈ মাংস খাব লাগে শিকাব ভালকৈ গম পাইছে একঘৰ নিচিনা খাব নালাগে যদি আপুনি বাৰ বাৰ আকৌ ৰাখিবৰ কথা ক'লে আপুনি বাৰ বাৰ ৰাক্ষসৰ কথা আপুনি কৈ আছে আপুনি কি আৰু এতিয়া আপুনিও সেনেকৈ ক'লে ভগৱান এই পৃথিৱীত কি কি মানুহ আছে ককা এই আপুনি কথা পাতক এই লৈ যাব নেকি ভাইটি ৰাখ ৰাখ নি বুলি ক'লি নেকি মা আকৌ মৰো দে মই এ কৃষ্ণ ই কি কি ক'লা কয় ই এ হৰি মই ক'ত মৰো মৰো দে মই বাপা তুমি মই নাতনিয়াটোৰ কথা এনেকুৱা কৈছ ইয়ে কৃষ্ণ আপুনি নিজে ক'লে একঘৰখনি বুলি প্ৰথমতে কৈছে একঘৰখন নিচিনা খাইছিলে বোলে খাইছেতো খাবই নালাগে তেনেকৈ ছোৱালীয়ে ভাল ভালকৈ খাব লাগে অকণমান একঘৰ নিচিনা খায় নেকি ও পাপা কলা ঘৰৰ মানুহখিনিয়ে কৈছে মই মইতো কওঁ না মই কিমান আশা কৰি আহিছো নাতনিয়াকৰ বিয়া কাম বুলি সেনেকে কৈছে মোক কিমান বিয়া লাগে কি গম পানী মই মই নাতনিয়াৰ বিয়া কাম বুলি আহিছো মই কেনেকে আহিছো কঁকাল ভাজ লাগি গৈছে মোৰ পাপা মোৰ তথাপিতো বিয়া কাম বুলি হে গাঁৱৰ পৰা আহিছো মই সেনেকে ক'লি তই বেয়া লাগছি দে পাপা বাছ মোক বাছ দে
Karena jadi kok penaman batu asa, amar video kini apa nar YouTube channel itu juga lupa doa sih. Ami kita nih alah, kita bahasa ini kok bebas tak korban lagi lalu? Tiga sih, oke, jalan biarkan mau pergi lagi mana gini? Apuni jenaka ini kota kalle, mana biarkan itu apuni pergi lagi lalu? Apuni jenaka kalle sih? Saya, এনেকে বেংকো কাছে মানে ফোন কৰা বিয়া পাৰি লওঁ এক এনেকে আজিলৈকে তিনি বাবান হৈ গল আৰু পাতি যাম ভৱিষ্যতে আৰু 10 খনমান পাতিম মানে প্ৰেং কৰিলে আপুনি বিয়াখন পাতি লয় আৰু না ঠিক আছে দিয়ক ঠিক বেংকো কাছে যদি ফোন কৰে মানে সঙ্গে যদি ফোন কৰে ন হয় হয় উপায় না ফোন তো কৰিব লাগিব নিজে নিজৰ ফোনতে কৰাকে এনেকুৱা এটা অসুবিধা হয় দৰা ঘৰ আপুনি নিজে এবাৰ ভাবিছক ইমান দিন হল ধুনিয়াকে আছে ঠিকঠাক চলি আছে পটককে বিয়াখন এনেকুৱা হৈ গলে কেনেকুৱা এটা লাগে ঠিক আছে দিয়ক আপুনি ভাল লাগিল আপুনি যে বিয়াখন পাতিম বুলি কলে ভাল লাগিছে আপোনাৰ আপোনাৰ সাই কিনে এখিনি কনফিডেন্স লেভেল অলপ গুটাইছো মানে চেষ্টা কৰি আছো জান বৰ হয় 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 আৰু ৰাইজ কি কথা কৈ দিও হয় আজি হলে সাই আছে নিতিমান কলিতা যদি মুখ চিনিব কোনোবা সাই আছে ভাইজি সাপোর্ট কৰিব হবলে বহুত ভাল মানে দুনিয়া প্ৰেংক কৰে কাকো কাকো প্ৰবলেম নকৰে একদম দুনিয়া প্ৰেংক কৰে তাকে হবলে সাপোর্ট কৰিব তাকে আশা ৰাখিছো ঠিক আছে দাদা ধন্যবাদ ভাল লাগিল আপুনি যে সোৱা বুলি কলে ভিডিও অ নাই নাই সাইছো মই হয় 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 ঠিক আছে দিয়ক Sabo, eh video tuh sabo apa Instagram orang buat didi. Tiga sok ke didi bah. Tiga sok dana kau. Oke. Oh, betul. Di mana kali tahu lihat kau di lela kah? Kian tuh kian itu kau mana sabo? Zak mau perang kau sih cerita ninja kau lihat di mana next video tuh kau mili. Mana? Ki kau apa starting kau sih zune perang kau teh allah kau teh perang kau allah muskil aja mobile tuh lawasun. Buru hal lagi sih itu hosa kau tahu sih. Zak mau perang kau pada confidence level hikisu kian kau kopal lagi hikisu. মানে তেও যেতে ডাইরেক্টলি কলে ধিতিমান বলি কি মজা লাগি গেছে মানে কি কম থ্যাংক ইউ দাদা ভিডিও যদি চাই আছে যে আপুনি যে চাইছে মোর ভিডিও সেইটো কারণে মোর কারণে বহুত ডাঙর কথাই কব লাগিব কারণ অসমৰ নাম্বার ওয়ান প্ৰেংক ষ্টাৰ এতিয়া বৰ্তমান ওকে আপোনালোকৰ কেনেকুৱা লাগিল কমেন্ট কৰি জনাব আৰু প্ৰেংক ষ্টাৰৰ লগতে প্ৰেংক কৰি দিলোঁ আৰু
এখিনে মনটো ভাল লাগি গল নতুন কা এবিলাক সাবস্ক্রাইব কৰি দিব আৰু পৰমাদাৰ যদি কোনো ভিডিও চা মানুহ আছে সাবস্ক্রাইব কৰি দিব ধুনে ধুনে আমি মানে প্ৰেংকল কৰি থাকো লগতে পৰমাদাৰ নিছিনা মানে লাইভ প্ৰেংক কৰিব অকমান চেষ্টা কৰিম বুলি ভাবিছো সেইদিনা কৰিছিল ৰেডিশন প্ৰথমটো তো এটা লাইলে আৰু অকমান আগবাৰ লৈ যাওঁ আজিলৈ মাত্ৰ ৰৈছো ধন্যবাদ।